আজকে আমি পড়িম ম্যাট্রিক্সৰ এক্সাৰচাইজ 3.1 3.1 ফার্স্ট কোৱেশ্চনটো দিয়া আছে আমাক ফার্স্ট কোৱেশ্চনটো দিয়া আছে যে ইয়াত কৈছে যে ইন এ ম্যাট্রিক্স এ ইজ ইকুৱেল টু 519-75-2 5/2 12 ৰ বৰ 13 1-5 17 দ ফার্স্ট কোৱেশ্চন আমাক কৈছে যে দ অৰ্ডাৰ অফ এ ম্যাট্রিক্স নেক্সট সেকেন্ড কোৱেশ্চন দ নাম্বাৰ অফ এলিমেন্টস এণ্ড থার্ড কোৱেশ্চনটো কৈছে যে রাইট দ এলিমেন্টস A13, A21, A32, A24, and A23 এতিয়া আমাৰ 3.1 যদি আমি এই এলিমেণ্টছবিলাকৰ পজিচনটোৰ যদি আমি নামবোৰ চাওঁ এই পজিচনটোৰ নামটো কি হৈছে A11 পাইছোঁ আমি নেক্সট ছেম যদি আমি এইটো চাওঁ 5টো চাওঁ এইটো হৈছে A12 ইয়াৰ পজিচনটোৰ নাম হৈছে A13 আৰু এইটো পাইছোঁ আমি কিমান A14 আমি তেনেধৰণে সজাই ল'ব পাৰোঁ দ্য ফাৰ্ষ্ট কুৱেশ্যনটো কৈছিলে যে দ্য অৰ্ডাৰ অফ এ মেট্ৰিক্স আমাক ইয়াত সুধিছে যে দ্য অৰ্ডাৰ অফ এ মেট্ৰিক্স আমাক মেট্ৰিক্সটো আমাৰ অৰ্ডাৰ সুধিছে চ' আমি ইয়াত যদি আমি মেট্ৰিক্সটো অৰ্ডাৰ উলিয়াব চেষ্টা কৰোঁ তেতিয়া কি হ'ব আমাক ইয়াত কেইটা ৰ আছে প্ৰথম কথা আমি চাব লাগিব ৰ কেইটা আছে আমি এইটো ফাৰ্ষ্ট লাইনটো আমি চালোঁ R1 নেক্সট লাইন আমি চালোঁ R2 নেক্সট আমি চালোঁ R3 মানে তিনিটা ৰ আছে কলম হিচাপে আমি চাওঁ ফাৰ্ষ্ট কলম ছেকেণ্ড কলম থাৰ্ড কলম নেক্সট আমি কিমান পালোঁ ফৰ্থ কলম পালোঁ আমি মানে আমি কলম ইয়াত চাৰিটা পাইছোঁ ৰ পাইছোঁ আমি তিনিটা যিহেতু মই সেই অৰ্ডাৰটোৰ কাৰণে আমি যদি ফাৰ্ষ্ট আমি কৰোঁ আমি অৰ্ডাৰটোৰ কাৰণে যদি আমি ফাৰ্ষ্ট এনচাৰটো আমি উলিয়াব ট্ৰাই কৰোঁ মই কৈছিলোঁ যে ফাৰ্ষ্ট আমি কি লিখিম আমি ৰ লিখিম ফাৰ্ষ্ট আমি ৰ লিখিম আৰু তাৰপিছত আমি লিখিম আমি কলম চ' ইয়াত ৰ কেইটা পালোঁ আমি আমি ৰ কেইটা পালোঁ ৰ পাইছোঁ আমি তিনিটা আৰু কলম পালোঁ কেইটা চাৰিটা পাইছোঁ তেতিয়াহ'লে আমাৰ এনচাৰটো হ'ব যে দ্য অৰ্ডাৰ অফ এ মেট্ৰিক্স আমাৰ ইয়াৰ যদি মেট্ৰিক্সৰ আমাৰ অৰ্ডাৰটো সুধিছে তেতিয়াহ'লে ইয়াৰ এনচাৰটো হ'ব 3×4 আমাৰ ইয়াৰ এনচাৰ 3×4 নেক্সট ছেকেণ্ড কুৱেশ্যনটোৱে কৈছিলে আমাক ছেকেণ্ড কুৱেশ্যনটো কৈছিলে দ্য নাম্বাৰ অফ এ এলিমেণ্টছ আমাক ই যোনটো দিয়া আছিলে ইয়াত এলিমেণ্টছ কেইটা আছে সেইটো সুধিছে আমি এলিমেণ্টছ কেইটা আছে আমি অভিয়াছলি হিচাপ কৰিলেও পাই যাম আমি 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 ঠিক আছে হিচাপ কৰি লিখিব পৰা যায় নহ'বা আমি কি হ'ল আমাৰ যোনটো অৰ্ডাৰ অফ এ মেট্ৰিক্স আছিলে 3×4 আছিলে সেইটো যদি আমি মাল্টিপ্লাই কৰি দিওঁ কিমান পাম 12 পাম তেতিয়াহ'লে আমাৰ এলিমেণ্টছ কি হ'ব আমি এলিমেণ্টছ কেইটা পালোঁ 12টা এলিমেণ্টছ পাইছোঁ চ' থাৰ্ড কুৱেশ্যনটোলৈ যাওঁ ৰাইট দ্য এলিমেণ্টছ A13, A21, A33, A24 and A23 নাম্বাৰকেইটা সুধিছে আমাক সুধিছে যে A13 আমি যদি চাওঁ যে A13 এই A13 পজিচনটোৰ পোনে পোনে এই A13 পজিচনটোৰ পোনে পোনে যদি আমি চাওঁ ইয়াত কি আছে পজিচনটোৰ পোনে পোনে A13 ইয়াত কি আছে 3 নম্বৰটো আৰু এইটোটা মিলি আছে চ' তেতিয়াহ'লে আমি যদি আমি এনচাৰটো লিখোঁ A13 ইজুৱেল কিমান লিখিব লাগিব 19 লিখিব লাগিব চ' নেক্সট তেনেধৰণে A21 ইয়াৰ পোনে পোনে ফাৰ্ষ্ট আছে কিন্তু ছেকেণ্ড ৰ চৰি অঁ ঠিকেই ছেকেণ্ড ৰ ফাৰ্ষ্ট কলমত আছে A21 চ' ইয়াতো কি হ'ল ছেকেণ্ড ৰ ফাৰ্ষ্ট কলমত কি আছে 35 আছে তেতিয়াহ'লে আমি লিখিব পাৰিম A21 ইজ ইকুৱেল 35 লিখিব পাৰিম আমি নেক্সট ঠিক তেনেধৰণে আমাক সুধিছে যে A33 পোনে পোনে ইয়াত কি আছে -5 আছে চ' কি হ'ব -5 হ'ব লাষ্ট আমাৰ কি কৈছে আৰু দুটা আছে আমাৰ আমাৰ আছে যে A24 আছে A24 সুধিছে 21, 22, 23, 24 চাৰি নম্বৰ কি আছে 12 আছে A24 ভেলুটো কিমান 12 নেক্সট আমাৰ দিয়া আছে A23 আমি চালোঁ যে 21, 22, 23 কি আছে 5/2 আছে চ' A23 এনচাৰটো কিমান হ'ব 5/2 আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো অলৰেডি ছল্ভ হৈ গ'ল নেক্সট আমি ছেকেণ্ড কুৱেশ্যনটোলৈ যাওঁ ছেকেণ্ড কুৱেশ্যনটো আমাক দিয়া আছিলে যে ইফ এ মেট্ৰিক্স হেজ এ 24 এলিমেণ্টছ হোৱাট আৰ দ্য প্ৰচিবলছ অৰ্ডাৰ ইট কেন হেভ হোৱাট ইফ ইট হেজ 13 এলিমেণ্টছ চ' মই যি আমি যদি ছেকেণ্ড কুৱেশ্যনটোলৈ যাওঁ চলিউশ্যন যদি আমি ছেকেণ্ডটো কৰোঁ ডাইৰেক্ট যদি আমি ছেকেণ্ডটো কৰোঁ তেতিয়াহ'লে আমাক সুধিছে যে আমাক দিয়া আছে এলিমেণ্টছকেইটা দিয়া আছে আমাক 24টা এলিমেণ্টছ দিয়া আছে আৰু সেই 24টা এলিমেণ্টছৰ পচিবল অৰ্ডাৰকেইটা উলিয়াব কৈছে মই আগতে কৈছিলোঁ যদি তেনেকুৱা ধৰণৰ কুৱেশ্যন থাকে তেতিয়াহ'লে আমি নৰ্মেলি আমি কি কৰিম সেই নাম্বাৰটোৰ যিটো নাম্বাৰ দিয়া থাকিব সেই নাম্বাৰটো আমি ফেক্টৰ উলিয়াই দিম ফেক্টৰ যদি আমি উলিয়াওঁ কিমান পাম 24 1×24 ঠিক আছে 2×12 3×, আমি যদি কৰোঁ 8 পাম 4×6 আৰু ফেক্টৰ হৈছে আমাৰ সেইকেইটা
আমি কিন্তু কি কৰিব লাগিব আমাক এট অ যেহেতু পসিবল অৰ্ডাৰ কিটা হৈছে আমি ইয়াত এটো আমি ৰিপিট কৰিব পাৰিম সো কি হল আমি যদি ৰিপিট কৰো ৰিপিট কৰিলে আমাৰ হ'ব কি যেটো 6 ইনটু 4 কৰিব পাৰিম আমি ইয়াক ওপৰ 8 ইনটু 3 কৰিব পাৰিম 12 ইনটু 2 কৰিব পাৰিম আৰু কি কৰিব পাৰিম আমি 24 ইনটু 1 কৰিব পাৰিম তেতিয়া আমাৰ পসিবল অৰ্ডাৰ কিটা কি কি হল 1 ইনটু 24 এটা পালো আমি পসিবল অৰ্ডাৰ নেক্সট আমাৰ এটা পসিবল অৰ্ডাৰ পালো 2 ইনটু 12 পাইছো আমি Next, আৰু এটা পাইছো 3 into 8 পাইছো আমি 4 into 6 পাইছো next আমি পাইছো 6 into 4 8 into 3 next 12 into 2 possible order পাইছো and 24 into 1 তেতিয়া হলে আমাৰ হে কিটা হৈছে আমাৰ ইয়াৰ possible order 24 আৰু কোৱেশ্চনটো লগত আৰু এটা ঘূৰিছে যদি কোৱেশ্চনটো 13 হল দেন এনসার আমাৰ ঘূৰিছে if it has 13 elements সৰি 13 টা এলিমেন্ট থাকিলে 13 টো কি হৈছে প্ৰাইম নাম্বাৰ হয় 13 to কি হয় প্রাইম নাম্বার হইছে সো 13 টো যদি প্রাইম নাম্বার হয় 1 ইনটু 13 পাম আৰু এটা নাম্বার পাম কিমান 13 ইনটু 1 পাম তেতিয়া হলে ইয়াৰ পসিবল অৰ্ডাৰ কিটা কি কি হ'ব 1 ইনটু 13 আৰু এটা পাম আমি পসিবল অৰ্ডাৰ 13 ইনটু 1 আমি ইয়াত দুটাই পসিবল অৰ্ডাৰ পাম ঠিক তেনে ধৰণে যদি আমি আগবাহি যাও 3 নম্বৰ কোৱেশ্চনটো আমাৰ একে ধৰণে দিয়া আছে 3 নম্বৰ কোৱেশ্চনটো কৈছে যে ইফ এ ম্যাট্রিক্স হেজ 18 এলিমেন্টস হোৱাট এটা পসিবল অৰ্ডাৰ ইট ক্যান হ্যাভ হোৱাট ইফ ইট হেজ 5 এলিমেন্টস একে ধৰণে আমাক কৈছে যে যদি আমাক আমি কৰি চাও যদি আমি কৰি চাও পাও ইয়াত কৈছে আমাক 18 কৈছে এতিয়া কৈছে আমাক সলিউচন নাম্বাৰ 32 কৈছে যে 18 যদি এলিমেন্ট হয় তেতিয়া হলে আমাৰ কি হ'ব যদি আমাৰ 18 এলিমেন্টস হয় আমি যদি ইয়াৰ ফেক্টৰ বুলি গুলিয়াও কি পাম আমি 1 ইনটু 18 2 ইনটু 9 3 আমি কৰিলো 3 ইনটু 6 আমি ফ্যাক্টর এটাই পাম কিন্তু কি হয় আমাক ইয়াত পসিবল অর্ডার হৈছে সো ইয়াত আমি রিপিট করিম আমি 6 ইনটু 3 9 ইনটু 2 18 ইনটু 1 ইয়াৰ পসিবল অর্ডার কিটা কি কি পালো আমি 1 ইনটু 18 2 ইনটু 9 নেক্সট আমি পালো 3 ইনটু 6 পাইছো আমি 6 ইনটু 3 পাইছো 9 ইনটু 2 আৰু ইয়াত পাইছো 18 ইনটু 1 আমি 18 টা এলিমেন্ট যদি থাকে তার পসিবল অর্ডার কিটা আমি কি কি পাম 1 ইনটু 8 2 into 9, 3 into 6, 6 into 3, 9 into 2, or 18 into 1. So, possible order kita pam ami, is what a possible order pam. Yatut amar question ta hodise, what if it has 5 elements? So, the yet kita take, 5 elements take, tete hale ami yet possible order kita ki ki pabo paro. So, 0 to 5 to era prime number hoy, so 5 or ki ki pam ami, 1 into 5, and 5 into 1. Yet possible order kita ami ki ki pam. 1 into Sorry, 1 into 5 পাইছো আমি আৰু কি হ'ব 5 into 1 আমি হে দুটাই পসিবল অৰ্ডাৰ পাম আসলে হে পসিবল অৰ্ডাৰ যে আমি উলিয়াই আছো এবিলাক এবিলাক আসলে হয় কি ন আমি হেতু দেখুৱাই দিছো যে ইয়াত দিহা আছে ইয়াত মই 1 into 5 টো আকি দিবৰ চেষ্টা কৰিছো ইয়াত থকা হে ফার্স্ট নাম্বাৰটো মই আগতে কৈছিলো প্ৰথম অৰ্ডটো কি হয় ৰ হয় এণ্ড সেকেণ্ডত থকাটো কি হয় কলম হয় ঠিক আছে সো আমি যদি আমি লিখো আমি যিকোনো এটা নাম দি যদি আমি লিখিব চেষ্টা কৰো মানে ইয়াত কি থাকিব ৰ এটা থাকিব Rocky ki thikiba eta thikiba ami sikol likhile a b c d aru e yat ki thikile ro eta ase ami ki likhibo ro eta ase column kera thikiba 5 ta column thikiba so 5 ta column hoisile sam ami c1 c2 next eto ami kyan palo c3 paisu yak paisu ami c4 ar last ami kyan paisu c5 so order to ami etu pam aru no hole ami ki pam bli kose 5 into 1 so 5 into 1 yat means ki 5 ro hoy পাঁচটা ৰ হ'ব পাৰে অথবা কি হ'ব পাৰে এটা কলম হ'ব পাৰে সো আমি যদি হিত আকিব চেষ্টা কৰো নাম এটা দিলো আমি যদি নাম এটা দি আমি আকিব চেষ্টা কৰো কি পাম এ বি সি ডি আৰু ই সো কি হ' সো এটা ইয়াত আমি কি পালো আৰ 1 পালো নেক্সট আমি কি পালো আৰ 2 পাইছো আৰ 3 পাইছো আৰ আমি 4 পাইছো নেক্সট আর 5 পাইছো সো আমি কেটা পাস পালো আমি র 5 টা পাইছো আমি সো আর ইয়াত কিমান পাইছো কলম কেটা পাইছো সি 1 কলম আমি এটাই পাইছো সো ইয়ার পসিবল অর্ডারটো অকার প্রসেসটো হইছে এটো কিন্তু আমাক মই তোমালোকৰ সুবিধাতে শিকাই আহি দিছো আমাক এটা কথা নাই আমাক জাস্ট কোয়েশ্চনটো হৈছে যে পসিবল অর্ডার কিটা হৈ হৈছে এবৰ কোৱেশ্চন জাস্ট তোমালোকৰ বুজিবৰ বাবে মই দেখুৱাই দিলো সো ইয়ার পসিবল অর্ডার 5 ৰ পসিবল অর্ডার কি হ'ব 1 ইনটু 5 এন্ড 5 ইনটু 1 ঠিক আছে আমি আগলৈ আগবাঢ়ো
চাৰি নম্বৰ কুৱেশ্যনটো দিয়া আছিলে যে টু ইন্টু টু মেট্ৰিক্স যদি হয়, ইয়াত কৈছে যে টু ইন্টু টু মেট্ৰিক্স যদি হয়, টু ইন্টু টু মেট্ৰিক্স হ'লে আমাৰ কি কৰিব কৈছে, এ আই জে এল এলিমেণ্টছ কেইটা উলিয়াব কৈছে। চ' টু ইন্টু টু মেট্ৰিক্স মই আগৰ পৰাই কৈ আহিছোঁ যে ফাৰ্ষ্ট টুটো কি হয় ৰ হয় এণ্ড ছেকেণ্ড টুটো কি হয় কলম হয়। মানে ইয়াত কেইটা আছে, আমাৰ যোনটো আমি এলিমেণ্টছ আমি যোনটো আমি আচলতে যিটো মেট্ৰিক্স পাম সেই মেট্ৰিক্সটোৰ কি হ'ব, দুটা ৰ থাকিব আৰু দুটা কলম থাকিব। চ' আমি লিখি ললোঁ এ ইজ ইকুৱেল এ ইলেভেন এ টুৱেলভ এ টুৱেণ্টি ওৱান এ টুৱেণ্টি টু বুলি আমি লিখি ললোঁ, ঠিক আছে। চ' ইয়াতো আমি কি পালোঁ, আমি তেতিয়াহ'লে কেইটা পালোঁ, এইটো তোমাৰ ফাৰ্ষ্ট ৰ পাইছোঁ আমি, নেক্সট আমি কিমান পালোঁ ছেকেণ্ড ৰ পাইছোঁ, ঠিক তেনেধৰণে এইটো আমি পালোঁ কি হ'ল ফাৰ্ষ্ট কলম, এইটো কিমান পালোঁ ছেকেণ্ড কলম পাইছোঁ আমি। মই আগৰ ভিডিঅ'কেইটাত মই কৈছিলোঁ যে ফাৰ্ষ্ট যোনটো আই হয় সেই আই ভেলুটো কি হয় বুলি কৈছিলোঁ, সেই আই মিনছটো কি হয় বুলি কৈছিলোঁ, ৰ হয় বুলি কৈছিলোঁ। আই মিনছটো ৰ হয়, ৰ কেইটা আছে ওৱান টু, চ' আমি ওৱান টু লিখিছোঁ। জে জে মিনছ কৈছিলোঁ মই কলম বুলি কৈছিলোঁ, চ' জে কলম কেইটা পাইছোঁ আমি ওৱান আৰু টু, তাৰপৰা আমি ওৱান আৰু টু লিখিছোঁ। চ' আমাৰ এতিয়া কাম কি হয়, আমাক উলিয়াব কি কৈছে, এই এলিমেণ্টছকেইটা উলিয়াব কৈছে, এ ইলেভেন এ টুৱেলভ এ টুৱেণ্টি ওৱান এ টুৱেণ্টি টু, আমাক সেই এলিমেণ্টছকেইটা উলিয়াব কৈছে। চ' আমি যদি এলিমেণ্টছকেইটা উলিয়াব ট্ৰাই কৰোঁ, আমাৰ আমাক আমাক এটা দিছে, আমাক এটা ফৰ্মুলা দি দিছে, সেই ফৰ্মুলাটো হৈছে যে এ আই জে ইজ ইকুৱেল আই প্লাছ জে হোল স্কুৱাৰ ডিভাইডেড বাই টু দিয়া আছে। চ' আমি সেই ফৰ্মুলাটো এপ্লাই কৰিব লাগিব, তাতে আমি চাব লাগিব এই আমি ফাৰ্ষ্টত এ আই জে আই জেগাত কি লিখিছোঁ, আমি ওৱান লিখিছোঁ, জে জেগাত কি লিখিছোঁ ওৱান লিখিছোঁ। চ' আমি যিটো লিখিছোঁ ইয়াতো সেই একেটা নাম্বাৰে লিখিব লাগিব, ওৱান প্লাছ ওৱান আমি স্কুৱাৰ কৰিলোঁ, তলত টু লিখিলোঁ। আমি যদি উলিয়াওঁ ওৱান প্লাছ ওৱান টু স্কুৱাৰ ডিভাইডেড বাই টু, মানে আমি কিমান পালোঁ ফ'ৰ ডিভাইডেড বাই টু, আমাৰ এনচাৰটো কিমান পালোঁ, আমি টু পালোঁ। ঠিক তেনেধৰণে যদি আমি উলিয়াব চেষ্টা কৰোঁ, আমি এ টুৱেলভটো উলিয়াব চেষ্টা কৰোঁ, যিটো ফৰ্মুলা আছিলে সেই ফৰ্মুলা মতে আমি ফাৰ্ষ্ট আই জেগাত কি বহাইছোঁ, এইটো আমি বহাইছোঁ কি আই জেগাত বহাইছোঁ ওৱান, জে জেগাত কিমান বহাইছোঁ টু বহাইছোঁ। আমি যদি ফৰ্মুলাটো মতে কি পঢ়িম তেতিয়াহ'লে ওৱান আমি আই জেগাত ওৱান, জে জেগাত টু, স্কুৱাৰ ডিভাইডেড বাই টু, মানে আমি যদি প্লাছ কৰোঁ থ্ৰী স্কুৱাৰ ডিভাইডেড বাই টু পালোঁ কিমান, আমি নাইন বাই টু পালোঁ আমি। নেক্সট একেধৰণে আমি এ টুৱেণ্টি ওৱান, এ টুৱেণ্টি ওৱান আই জেগাত কিমান বহাইছোঁ আমি টু, আৰু জে জেগাত কিমান বহাইছোঁ ওৱান বহাইছোঁ। চ' আমি টু প্লাছ ওৱান স্কুৱাৰ ডিভাইডেড বাই টু ফৰ্মুলামতে আমি বহালোঁ, থ্ৰী স্কুৱাৰ ডিভাইডেড বাই টু, মানে আমি কিমান পালোঁ নাইন বাই টু পাইছোঁ আমি। একেধৰণে আমি একেবাৰে শেষৰটো এ টুৱেণ্টি টু আই জেগাত বহাইছোঁ আমি টু, জে জেগাত বহাইছোঁ টু, আমি পঢ়াম টু প্লাছ টু হোল স্কুৱাৰ ডিভাইডেড বাই টু, আমি কিমান পালোঁ ফ'ৰ স্কুৱাৰ ডিভাইডেড বাই টু, আমাৰ এনচাৰটো কিমান হ'ল ছিক্সটিন ডিভাইডেড বাই টু, আমাৰ এনচাৰটো আমি পাম যে এইট। চ' আমাৰ আমি এলিমেণ্টছকেইটা পাই গ'লোঁ, এ ইলেভেনৰ ভেলুটো পালোঁ আমি টু, এ টুৱেলভৰ ভেলুটো পালোঁ আমি নাইন বাই টু, এ টুৱেণ্টি ওৱানৰ ভেলুটো আমি পালোঁ নাইন বাই টু, এ টুৱেণ্টি টু ভেলুটো আমি পাইছোঁ এইট। এতিয়া আমাক এলিমেণ্টছকেইটা কুৱেশ্যনটো যিবিলাক যিকেইটা বিচাৰিছিলে আমি লিখি দিওঁ, আমাৰ কুৱেশ্যনটো আমি কি ধৰিছিলোঁ, আমি এ ইলেভেন এ টুৱেলভ ধৰিছিলোঁ, এ টুৱেণ্টি ওৱান এ টুৱেণ্টি টু ধৰিছিলোঁ, জাষ্ট আমি লিখি দিলেই হৈ গ'ল যে ভেলুকেইটা লিখি দিলেই হৈ গ'ল, এ ইলেভেনৰ ভেলুটো আমি পাইছিলোঁ টু পাইছিলোঁ, যিহেতু টু লিখিম আমি, এ টুৱেলভৰ ভেলুটো আমি পাইছিলোঁ নাইন বাই টু, নাইন বাই টু লিখি দিলেই হৈ গ'ল। নেক্সট আমি এ টুৱেণ্টি ওৱানৰ ভেলুটো পাইছিলোঁ নাইন বাই টু, চ' আমি নাইন বাই টুৱে লিখিম, এ টুৱেণ্টি টু ভেলুটো পাইছোঁ আমি এইট পাইছোঁ, চ' আমি ইয়াত এইটে লিখিম। চ' আমাৰ ফাৰ্ষ্ট চাৰি নম্বৰ কুৱেশ্যনৰ ফাৰ্ষ্ট ওৱানটো কমপ্লিট হৈ গ'ল। তেনেধৰণে তোমালোকে টু আৰু থ্ৰীটো কৰিবা।